रुको जरा सबर करो। Hey friends, welcome back my YouTube channel Vlogs. আৰু গুৱাহাটী দিল্লীৰ পৰা আহি কিনে লগে লগে এটা বস্তু এটা কিনিলো। বস্তুটোৰ নাম কৰিছো কি নাম? iPhone 12 আজি iPhone 12 কিনি মানে ফোনটো কি হৈছিলে? ফোনটো মানে বন্ধ হৈ কিনে অন নহয়। ফোনটো মানে বন্ধ হৈ কিনে অন নহয়। মাইনা পেলাই দিছিলে। আজি লগে লগে ফোন কিনিব। iPhone কিনিব। আজি পাৰ হ'ব এইটো। বলক আজি ভিডিঅ'টো আৰম্ভ কৰোঁ। ভিডিঅ'টো আৰম্ভ কৰাৰ আগত দৌৰ খাই লওক। দৌৰ দি দিছোঁ। এটা মজা কুৰ্তি লাগি আছে এটা ৰোল আজি খাই লওক কুৰ্তি দিয়ে নাবা কুৰ্তিৰে ৰোল খাই লওঁ ৰখা ইয়াতে বহিব খাব থিয় হৈ খাব লাগিব দিয়ক তাৰপিছত থিয় হৈ কিনে খাম অলপ আগত যাব লাগিব আইফোনটো কিনিবলৈ যাই কিনে তাৰপিছত দেখাই আছোঁ দিয়ক খোৱা হৈ গ'ল এতিয়া পুৰা মস্তি আছোঁ মানে আমাৰ ধাবা খুলিছে ন ইমান বস্তু লাগি থাকিলে অলপ তেতিয়াহ'লে এনেকৈ আগৰফালে যাই কিনে ইউটাৰ্ণ মাৰিব লাগিব তাৰপিছতে আমাৰ ৰখি আছে ৰিলায়েন্সৰ চানত আইফোনৰ দোকানখন অলপ তেতিয়াহ'লে চাওঁ আইফোনটো চাওঁ মই ধৈৰ্য হোৱা নাই আৰু এইফালে ছয়টাই নিব কৈছা এইটো হয় আইফোনখনত এইটো নাম iPhone 13 কিন্তু এতিয়ালৈকে আনবক্সিং কৰা নাই মানে ছাকচেছফুল হোৱা নাই পেটো যোনটো বস্তুটো কিনিম না ছাকচেছফুল কৰি আছে এইটো হোৱা নাই এতিয়ালৈকে তাৰপিছতে খুলিব পাৰিম বস্তুটো এইখিনি থৈ দিওঁ আৰু এতিয়া বৰ্তমান কাৰণে থৈ দিওঁ যদি ফাটা পৰি যায় চেচ সেইকাৰণে এইটো হোৱাৰ পিছত আকৌ কৰি আছোঁ কৰি আছে তাতে এই কৰি ফাইনেলি এইটো খুলিব গৈছোঁ কি হয় এইটো iPhone 13 আৰু এটা আছে ইমান দামী ধৈৰ্য হোৱা নাই আৰু আকৌ লাহে লাহে এইটো ৰিলায়েন্সৰ কি কৈছে মাই জিঅ' ষ্ট'ৰ পৰা লৈছোঁ এইটো জু ৰোড আৰু এইটো কেবুলাৰ কি হয় ইয়াত বিশেষ একো নাথাকে আৰু ইয়াত ষ্টিকাৰ আছে আৰু কেবুল ডাল আছে তলতে দোকানৰ এড্ৰেছটো দি দিবি অন কৰি দিয়ে কেনেকৈ শিকিবলৈ হৈ যায় কোনো বস্তু এইটো মই কিনিলোঁ এইটো মাই তাক গিফ্ট দিলোঁ ঠিক আছে যাক এইটো মাক গিফ্ট দিলোঁ ক'ব নোৱাৰা হৈছে মানে ঘাম ওলাইছে মোৰ লাগিছে এইটো চেটা কৰি কিনে একেবাৰে ধাবাত যায় লগ পাই আছোঁ আকৌ একেবাৰে ধাবাত যায় লগ পাওঁ ঘাম চাম ওলাই গৈছে এই চাইনাবিলাক কিয় থাকে চাইনা ভাষাখিনি চব ভাষা আছে তোমাৰ ইংলিছ কি হ'ল লোকেলৰ যিমানবোৰ ভাষা আছে আহাৰ তোমাক সোমাই থৈ দিওঁ তুমি থাকিব লাগিব আজি নাই থাকিব লাগিব মাই জিঅ' ষ্ট'ৰ হয় ইয়াত আহিলে গোটেইখিনি ইলেক্ট্ৰনিক্স পাই যাব আৰু হৈ গ'ল এতিয়া আইফোনটো কিনি ল'লোঁ বাই চব বাই কৰিছোঁ আৰু আইফোনটো লৈ কিনে মজা ভাবি আছোঁ মই যে ইমান গৰম বাই এটা একদম খাবার চাই লগ পাইছো
ধাবাত যাই আছে লগ পাই আছোঁ এতিয়া ৰাস্তা নেদেখাওঁ আৰু লৈ যাব পাৰে সেইকাৰণে